গুড ইভিনিং কি খবৰ সকলোৰে আশা কৰো আপোনালোক সকলো ভালে আছে আৰু আপোনালোকৰ কিপাত ময়ো ঠিকে আছো আজি হৈছে হুকুবাৰ এতিয়া সন্ধিয়া প্ৰায় 6টা বাজিলে আৰু আমাৰ পোৱালি বিলাক এফালে খেলি আছে মই ভাবিলোঁ ভিডিঅটো আৰম্ভ কৰো কাৰণ আজি আমি যাব ওলাইছোঁ এফালে ফুৰিবলৈ আপোনালোককো দেখাম বুলি ভাবিছোঁ ক'ত গৈছোঁ নকওঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু শেষত মোক জনাবলৈ নাপাহৰিব আপোনালোকৰ কেনে লাগিল ভাল লাগিলে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিব আৰু যিসকলে মোৰ চেনেলত নতুন হয় চেনেলটো ছাবস্ক্ৰাইব নাই কৰা তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল বুটনটো টিপি অল কৰি থ'ব তেতিয়া মোৰ আহিবলগীয়া সকলো ভিডিঅ' ন'টিফিকেশ্যন আপোনালোকে পাই থাকিব আৰু বলক তেন্তে দেৰি নকৰি আমি যাওঁ আৰু আপোনালোকক লৈ যাওঁ আৰু আপোনালোকে চাই থাকিব সম্পূৰ্ণ ভিডিঅ'টো ধুনমাইনা এফালে চোৱা বেটা ধুনমাইনা ও পুৰা টাটা কৰিছে দেই ধুনমাইনে টাটা ধুনমাইনা হাই কোৱা এফালে ধুনমাইনা আৰু আমাৰ ভিতৰৰ অৱস্থা এইবোৰ এয়া দাদা ল'ৰা মিনময় হাই কোৱা এইফালে চাইক নেকোৱা এইফালে খেলি আছে বেটা হাই কোৱা তুমি পুৰা বিজি আৰু আমাৰ আল্লাহ এনেকৈ ৰাখিবলগীয়া হৈছে একো থ'ব নোৱাৰি তলত একেবাৰে অৱস্থা বেয়া আৰু মোৰ খেলি খেলি চব বস্তু এনেকৈ পৰি আছে আৰু এতিয়া আমাৰ যাত্ৰা আৰম্ভ আৰু আমি গৈছোঁ সৰু ভণ্টী হাজবেণ্ড আপোনালোকেতো জানেই আমাৰ গাড়ী নাই সেইকাৰণে ভণ্টি আহিলে আৰু আমি বৰ্তমান গৈ আছোঁ তিনিচুকীয়া বাইপাছেৰে আমাৰ মাহী ঘৰ তিনিচুকীয়া ওচৰতে তিনিচুকীয়া পাবগৈ টাউন পাবগৈ নালাগে আৰু অকণমান থাকে এতিয়া আমি বাইপাছেৰে গৈ আছোঁ আৰু আমি গৈছোঁ আমাৰ মাহী ঘৰলৈ মোৰ মা জুমাহী হয় মা অকণমান গা ভাল নাছিলে সেইকাৰণে চাই আহোঁ বুলি ওলালোঁ আৰু আহি পেলাই ইয়াত আমি পানী তোলাটো ৰখিছোঁ মিঠাই লৈ লওঁ বুলি আৰু দোকানখন আপোনালোকক অকণমান অকণমানকৈ দেখাই দিলোঁ ইয়াতে বহুত ধুনীয়া মিঠাই পোৱা যায় পানী তোলা টাউনৰ হয় অকণমান দেখাই দিলোঁ আৰু আপোনালোকক ফাইনেলি আমি মাহী ঘৰ পাই গ'লোহি আৰু আহি পেলাই মোৰ চকুত পৰিল ফুলৰ ষ্টেণ্ডটো খুবেই ভাল লাগিছে আমি চাই আছোঁ আৰু চাহ তাহ খাই মেলি আমি এইফালে লাগি গ'লোঁ গোটেইখন বিয়নি মেলত সকলোৱে কথা পাতিছোঁ আমাৰ পোৱালি দুটা দেখিছেনে কাপোৰ একে একে পিন্ধিছে দুয়োটাই টু ইঞ্চৰ দৰে এয়া বহি আছোঁ আমি সকলোবিলাকে কথা পাতি আছোঁ আৰু মাহীয়েক ভাগিনীয়েকৰ কাজিয়াৰ পিছতে আমি ষ্টাৰ্ট কৰোঁ খানা বনাবলৈ মাহী যিহেতু গাটো ভাল নাই আৰু ভণ্টিয়ে মই লাগি গৈছোঁ খানা বনোৱাত এইফালে মই মাংস বনাবলৈ লৈছোঁ আৰু ভণ্টিয়ে ভিডিঅ' কৰি আছে আৰু দেখাই দিছোঁ আপোনালোকক এইফালে আৰু ভণ্টিয়ে বনাব ইফালে আণ্ডা আৰু মই প্ৰথমে আলুখিনি ফ্ৰাই কৰি ল'লোঁ তাৰপিছত বাকীখিনি কাম কৰিছোঁ আৰু ভণ্টিয়ে আপোনালোকৰ কাৰণে এইখিনি ভিডিঅ' কৰি ৰাখিছিলে দেখাই দিছোঁ আপোনালোকক মাহীয়ে চাহ খোৱা কাপখিনি ধুই আছে ধুব নালাগে বুলি কৈছিলোঁ হ'লেও ধুই আছে কাম কৰি থকা মানুহ ৰখিব নোৱাৰে সেইকাৰণে আৰু মাহী ছোৱালী ভণ্টি কেমেৰা সন্মুখত নাহে তো ভণ্টিয়ে বিচাৰি ফুৰিছে তুলিবৰ কাৰণে ফাইনেলি সি পলাই ফুৰিছে গুড ইভিনিং কালিৰ পৰা ভিডিঅ' কৰিব পৰা নাই কালি ৰাতি মাহিহৰ পৰা অহাৰ পিছত বহুত দেৰি হ'ল 11টামান বাজিলে সেইকাৰণে আৰু ভিডিঅ' নকৰিলোঁ আমাৰ মিচিকে দুষ্ট কৰিছে ধুনমাইনাটোৱে চবে দেখিলে তোমাক আজিকালি ধুনমাইনা দুষ্ট হ'ল এইবোৰ পৰি পেলাই দুখ পাইছে এইবোৰ খোজকাঢ়িব পাৰি একেবাৰে কথা নাই ন বেটা কোনটি জেঠী চাবা আৰু তাক আজিকালি অকল জেঠী চাই থাকিব লাগে ইমানেই ভাল পায় নহয় জেঠী চাই পেলাই
কাকার লড়া ছিল এনেক জেঠি চাবলে আমনি করে কবসুন কমেন্টত কি কি হল আর দিনত একবারে ভিডিও করব নিল কারণ জানি পোয়ালির লগত বড় দিগদার হয় কারণে ভাবিল এটা অকনমান করু সরু লড়ার লগত বড় দিগদার হয় করবলে তথাপিও করছো আর এনেক নামতা আর আজিকালি আমার ধনমাইনা খোজ কাড়িবরা হয়ে গেছে সেই কারণে ইফালে ইফালে দৌড়ি থাকে এটা কেন চাই আছে দেখিছো না ক্যামেরাটলে কাক কয়ে আছে বলে বুঝি পালে হি সব কথাই বুঝি পায় বিরাটেই টেঙর মানে হি লাজ করলে আপনার গম পাইছে হি পিছত যে সকলে চাই বলে কারণ নিজের ভিডিওবিলাক যেতিয়া মই করো তেতিয়া দেখাও যে খুব লাজ করে হাঁহে সেই কারণে এটা হাই কই দিয়া সবকে হাই কই দিয়া হাই হাই বহুদিনের মূরত লগ পাইছো কই দিয়া আর মই বহুদিন ভিডিও করা নাছিলো কারণ মোর মোবাইলটো চেঞ্জ করলো মোবাইলটো নতুন এটা ললো তারপর চ্যানেলটো মই খুলিবই পৰা নাছিলো ইয়াত কি কেনে খুলিলো মই নিজেও গম নাপাও লাস্টত খুলিব পারিলোগে আর বেটা আর বলো তেন্তে আজি কিমানখিনি পাৰো দেখাবলৈ চেষ্টা করি আপনাদের চাই থাকিব যেহেতু গধূলি হয়ে গেল সেই কারণে মই চাহ একাপ বনাইছো আর হাজবেন্ড দোকানত আছে হাজবেন্ডকো দিওগে আর দেউতাও আহিছে দেউতাকো চাহ দিওগে হে আর চাহ একাপ বাকি লও তেন্তে চাহ বাকি রেডি এয়া চাহর লগত একদম সামান্যকে এটা পুরি আর দুটা বিস্কুট এতিয়া মই হাজবেন্ডক আর দেউতাক দি লওঁ আর চাহখিনি দিয়ে হিঁতক মই ভাতকেইটাও পাতি দিছিলোঁ দেখাবলগীয়া তেনেকুৱা একো নাই বনোৱা এফালে মিক্স ডাল আর আলু বনালোঁ অকণমানকৈ আর মাছ ফ্রাই করলো ইমানেই যেহেতু 8:30 বাজিলে আর টিকলাটো টোপনি ধৰিছে সেইকাৰণে ইহঁত দুটাক ভাত দি লওঁ তাৰপিছত আমি খাম আর আর আজি ভিডিওটো ইমানে আছিলে ভাল লাগিলে প্লিজ লাইক কৰিব কেনেকুৱা পালে কমেন্টত জনাব আজিলৈ আহিছো তেন্তে পুনৰ আহিম আপোনালোকৰ মাজলৈ নতুন এটা ভিডিওলৈ ভিডিওটো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ বাই বাই গুড নাইট আকৌ আহিম আপোনালোকৰ মাজলৈ